নমস্কাৰ সকলোকে স্বাগতম জনাইছো ষ্টুডেন্ট গাইড ইউটিউব চেনেললৈ মই আশা কৰিছো তোমালোকে যোৱা ক্লাছবিলাক ভাল পাইছা চাই আমি যোৱা ক্লাছত ডাবল ফাৰ্টিলাইজেশ্যনৰ বিষয়ে চাইছিলো যেটো এটা বহুত ইম্পৰ্টেন্ট প্ৰশ্ন হয় তোমালোকৰ বোৰ্ডৰ কাৰণে যথেষ্ট ইম্পৰ্টেন্ট প্ৰশ্ন মই কৈছো যে এই চেপ্টাৰটোৰ পাৰ্টিকুলাৰ দুটা তিনটা মান প্ৰশ্নই আহিব পাৰে আমি পলিনেশনৰ টাইপছ বিলাক চাইছিলো বা পলিনেশন কি সেই প্ৰশ্নটো 5 মাৰ্কছ বা 3 মাৰ্কছৰ প্ৰশ্ন দিব পাৰে নহলে ডাবল ফাৰ্টিলাইজেশ্যন গোটেই কনসেপ্টটো সুধিব পাৰে আৰু থ্ৰো ডায়াগ্ৰামেটিক্যাল ৰিপ্ৰেজেন্টেশন তোমালোকক বুজাবলৈ দিব পাৰে কোৱেশ্চনত কেতিয়াবা মেনশন কৰি দিয়ে তোমালোকক এক্সপ্লেইন কৰিবলৈ নিদিয়ে জাস্ট ডায়াগ্ৰামেটিক্যালি এক্সপ্লেইন কৰিবলৈ কেতিয়াবা কয় তো তোমালোকৰ কথা যদি বেছি তোমালোকে সুবিধাজনক হয় ডায়াগ্ৰামেটিক্যালি মনত ৰাখিব পাৰা আৰু মই আকৌ এবাৰ কৈ দিছো যে ডাবল ফাৰ্টিলাইজেশ্যন সিনগামি আৰু ট্ৰিপল ফিউজনক কোৱা হয় আৰু সিনগামি আমি গম পাইছিলো যে দুটা মেল গেমিটছৰ এটা মেল গেমিট যেতিয়া এক্সেলৰ লগত ফিউজ হয় তেতিয়া ফৰ্মেশন কৰে সিনগামি আৰু যেতিয়া দুটা পলাৰ নিউক্লিয়াই নেক্সট যেটো থাকি যোৱা মেল গেমিটৰ লগত ফিউজ হয় তেতিয়া আমি ট্ৰিপল ফিউজন বুলি কোৱা হয় আৰু ট্ৰিপল ফিউজনকে PEN প্ৰাইমেৰী এন্ডোস্পাৰ্ম সেল তাৰ আগতে আমাৰ পাইছিলো প্ৰাইমেৰী এন্ডোস্পাৰ্ম নিউক্লিয়াছ তো নিউক্লিয়াছৰ পৰা সেললৈ কনভাৰ্জন হয় আমি চাইছিলো জাইগোট চাইছিলো তাৰ পিছত গ্লোবুলাৰ এমব্ৰায়ো হাৰ্ট শেপড এমব্ৰায়ো আমি এই ডায়াগ্ৰামেটিক্যাল ৰিপ্ৰেজেন্টেশনটো চাইছিলো এতিয়া আমি আজিৰ ক্লাছটো আৰম্ভ কৰিব লৈছো পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰছ এণ্ড ইভেন্টছ মানে ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত আমি সিনগেমি ট্ৰিপল ফিউজন পালো এইখিনি বুজাৰ পিছত তাৰ পিছৰ নেক্সট ষ্টেজটো আমাক কি হ'ব সেইখিনি সুধিছে এতিয়া আমি চাম যে পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছ following double fertilization events of endosperm and embryo development maturation of ovules into seed and ovary into fruit are collectively termed post fertilization events তো আমাৰ post fertilization events দুটা হৈ গল post ফাৰ্টিলাইজেশ্যন ইভেন্ট আমাৰ প্ৰথমটো পাম আমি অভিউলৰ পৰা সিডলৈ কনভাৰ্জন হোৱাটো আৰু আমাৰ নেক্সটটো হৈ গল অভেৰী ইনটু ফ্ৰুইট তো পোষ্ট ফাৰ্টিলাইজেশ্যনত যে আমি দুটা ঘটনা পালো এই ঘটনাটো কেৱল এই চেপ্টাৰটো বুলিয়ে নহয় আমি পিছলৈও ইয়াৰ ব্যৱহাৰ পাই থাকিম আমি বেলেগ বেলেগ চেপ্টাৰছত আমি পাই থাকিম কিন্তু মনত ৰাখিবা পোষ্ট ফাৰ্টিলাইজেশ্যনৰ দুটা ইভেন্টছ আছে প্ৰথমটো হ'ল কনভাৰ্জন অফ অভিউলছ ইনটু সিডছ এণ্ড অভেৰী ইনটু ফ্ৰুইট আৰু সেইটোকে কি বুলি কোৱা হয় পোষ্ট ফাৰ্টিলাইজেশ্যন ইভেন্টছ বুলি কোৱা হয় এতিয়া আমি চাম পোষ্ট ফাৰ্টিলাইজেশ্যনৰ এটা ইভেন্টছ এণ্ডোস্পাৰ্মটো আমি চাম endosperm development precedes embryo development why the primary endosperm cell divides repeatedly and forms a triploid endosperm tissue. The cells of these tissues are filled with reserved food materials and are used for nutrition of the developing embryo. এই বস্তুটো চোৱা reserved food materials চাবা the cells of the tissue are filled with reserved food materials and are used for the nutrition of the developing embryo. In the most common type of endosperm development, the primary endosperm nucleus undergoes successive nuclear division to give rise to a free nuclei. This stage of endosperm development is called as free nuclear endosperm. মই আকৌ এবাৰ পঢ়ি দিছো চাবা the cells of these tissues are filled with তাৰ আগতে আমাক আগৰ প্যাৰাগ্ৰাফটোৰ লাষ্টৰ এটা লাইনত কৈছে যে the primary endosperm cell যেটো আমি ট্ৰিপল ফিউজন হোৱাৰ পিছত ট্ৰাইসেন মই যে কৈছিলো এটা মেল গেমিট আৰু দুটা পলাৰ নিউক্লিয়াছৰ লগত যেতিয়া তোমাৰ ফিউজ হয় প্ৰাইমেৰী যেটো মই কলো PEN প্ৰাইমেৰী এন্ডোস্পাৰ্ম নিউক্লিয়াছ তাৰ পিছত PEC প্ৰাইমেৰী এন্ডোস্পাৰ্ম সেলস বনে তো সেই কথাটো সেই ট্ৰাইসেন প্ৰাইমেৰী এন্ডোস্পাৰ্ম সেল ডিভাইডস ৰিপিটেডলি এন্ড ফৰ্মস এ ট্ৰিপ্লয়েড এই ইয়াতে দিছে চোৱা ট্ৰিপ্লয়েড মানে হগল ট্ৰাইসেন মই অলৰেডি কৈছো ট্ৰিপ্লয়েড ট্ৰাইসেন এন্ডোস্পাৰ্ম টিস্যুজ the cells of these tissues সেই তোমাৰ ফ্ৰী যিবিলাক আমাক ট্ৰাইসেন PEN প্ৰাইমেৰী এন্ডোস্পাৰ্ম নিউক্লিয়াছৰ যিবিলাক টিস্যুজ কৈছে সেই টিস্যুজ বিলাকত ৰিজাৰ্ভ ফুড মেটেৰিয়েলছ কিছুমান জমা হৈ থাকে বুলি কৈছে and are used for nutrition of the developing embryo মানে কি হৈছে PEN প্ৰাইমেৰী এন্ডোস্পাৰ্ম নিউক্লিয়াছৰ যিবিলাক টিস্যুজ সেই টিস্যুজ বিলাকত কিছুমান ফ্ৰী তোমাৰ কি বুলি কৈছে ফ্ৰী ৰিজাৰ্ভ ফুড মেটেৰিয়েলছ কিছুমান তাত জমা হৈ থাকে আৰু সেইবিলাকে কি হয়
ডেভেলপিং এমব্ৰায়টো ডেভেলপ কৰাত সহায় কৰে বুলি কৈছে। ইন দ্য মোষ্ট কমন টাইপ অফ এণ্ডোস্পাৰ্ম ডেভেলপমেণ্ট, দ্য PEN undergoes successive nuclear division to give rise to free nuclei. Free nuclei ক'ৰ পৰা হয় বুলি কৈছে? PEN, primary endosperm nucleus ৰ পৰা। This stage of endosperm development is called as free nuclear endosperm. আমি গম পালো যে free nuclear endosperm কি? Subsequently, cell wall formation occurs and the endosperm becomes cellular. The number of free nuclei formed before cellularization varies greatly. The coconut water, এই উদাহৰণটো তোমালোকে মনত ৰাখিবা, তোমালোকৰ বৰ্ডত যিহেতু MCQ নিদিলেও 1 মাৰ্কছৰ 5টা 6টা প্ৰশ্ন দিয়ে, 5টা মান প্ৰশ্ন 1 মাৰ্কছৰ দিয়ে। সেইটো কাৰণে তোমালোকে কি কৰিব লাগিব, 1 মাৰ্কছৰ কিছুমান 1 ৱৰ্ডো দিব পাৰে, নহলে কেতিয়াবা এটা ডেফিনিশ্যন লিখিবৰ কাৰণে দিয়ে। তোমাক যদি সোধে যে মই যেনেকৈ ক'লো যে হোৱাট ডু ইউ মিন বাই ডাবল ফাৰ্টিলাইজেশ্যন, 1 মাৰ্কছৰ কাৰণে যদি প্ৰশ্ন সোধে, তেতিয়া তুমি কোনো তাত ডায়েগ্ৰাম আঁকিব দৰকাৰ নাই, বা তুমি বহুত এটা বহলাই লিখিব দৰকাৰ নাই। জাষ্ট তুমি the syngamy and triple fusion is collectively known as double fertilization. বাস 1 মাৰ্কছ সাফিচিয়েন্ট, কিমানখিনি লিখিলেই পাবা। যদি তোমালোকক সোধে যে give an example of free nuclear endosperm, তেতিয়া তুমি কি বুলি ক'ব লাগিব? কোকোনাট ৱাটাৰ। তো সেই প্ৰশ্নটো মনত ৰাখিবা, মই ভালকে কৈ দিছো আকৌ এবাৰ চাবা। Subsequently, cell wall formation occurs and the endosperm becomes cellular. The number of free nuclei formed before cellularization varies greatly. The coconut water from tender coconut that you are familiar with is nothing but free nuclear endosperm. তো এইটো মই তোমালোকক লিখি দিছো, জাষ্ট মনত ৰাখিবা। আৰু ভৱিষ্যতে মই অলৰেডি কেতিয়াবা মাজে মাজে যিহেতু কৈ থাকো যে এন্ট্ৰেন্স অৰিয়েন্টেড বায়োলজি য'ত থাকে, এনেকুৱা এক্সাম যদি কিবা দিয়া য'ত নেকি বায়োলজি আছে, তোমাৰ MCQ আহে, তেনেকুৱা তোমালোকে এনেকুৱা প্ৰশ্নবিলাক পাবা। জাষ্ট মোৰ কথাবিলাক যেতিয়াই ক্লাছটো তোমালোকে চাই আছা তেতিয়াই মনোযোগ দি যাবা, বুজি যাবা। মই কেতিয়াবা ট্ৰিকতো কিবা কিবি কৈ যাওঁ, তেনেকে জাষ্ট ভিডিঅ'টো চালে কেতিয়াবা তোমালোকৰ মনত থাকি যাব। তো এনেকুৱা নহয় যে ভৱিষ্যতে আকৌ বাৰে বাৰে ৰিভাইজ কৰি আছা। এইবিলাক বস্তু ৰিভাইজ কৰিবলৈ বাৰে বাৰে পঢ়িব কোনো দৰকাৰ নাই, জাষ্ট মনত ৰাখিলেই হ'ল। তো আমি গম পালো যে ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্মৰ এক্সাম্পল আমি পালো কোকোনাট ৱাটাৰ। কিন্তু এটা ইয়াতো ইন্টাৰেষ্টিং কথা আছে ষ্টুডেণ্টছ, যে কোকোনাট বুলি ক'লে কিন্তু ভুল হ'ব। যদি তোমালোকে কোৱা সম্পূৰ্ণ কোকোনাট বুলি, যে ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্মৰ যদি এক্সাম্পল এটা সোধে, যদি তোমালোকে কোৱা কোকোনাট বুলি, তেতিয়া তোমালোকৰ প্ৰশ্নটো ভুল হ'ব। কিন্তু তোমালোকে মেনশ্যন কৰিব লাগিব কোকোনাট ৱাটাৰ বুলি। কোকোনাট তোমালোকে দেখিছা নাৰিকলটো ভাঙাৰ পিছত যিটো ভিতৰত পানী ওলায়, নাৰিকলৰ পানী বা ডাবৰ আমাৰ যিটো পানী, সেই পানীখিনিক কি বুলি কোৱা হয়? তোমাৰ ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম বুলি কোৱা হয়। ঠিক আছে, তাৰপিছত চাবা, it is nothing but free nuclear endosperm made up of thousands of nuclei and the surrounding white kernel is the cellular endosperm. এই বস্তুটো চোৱা, মই যে ক'লো যে কোকোনাট বুলি ক'লে ভুল হ'ব বুলি, যে ৰহস্যটো ইয়াতে সোমাই আছে। চোৱা, হোৱাইট কাৰ্নেলটো কোকোনাটৰ কি হ'ব? মই আকৌ এবাৰ লিখি দিম, চাবা। আমি এটা কোকোনাট ললো, নাৰিকল। ঠিক আছে, নাৰিকলটোৰ আমি যেতিয়া ভাঙি দিছো, নাৰিকলটো আমি ভাঙি দিয়াৰ পিছত আমি তাতে দুটা বস্তু পাইছো, নাৰিকলৰ পানী আৰু বগা অংশ। মানে আমাক ক'লে যে কোকোনাট ৱাটাৰ, আৰু আমি ইয়াতে পালো হোৱাইট কাৰ্নেল, মানে আমাৰ বগা অংশটো। আমি যিটো নাৰিকল খাওঁ সেইটো বগা অংশটো। ঠিক আছে, তো এতিয়া আমাৰ কথা হ'ল কি, যে আমি গম পালো যে ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম বুলি ক'লে, যে তোমাক যদি কয় যে এটা কোকোনাটৰ ফ্ৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াৰ মানে এণ্ডোস্পাৰ্মটো কোনখিনি পাৰ্পৰচন হয়, তুমি তেতিয়া ক'ব লাগিব যে নাৰিকলৰ পানী, মানে কোকোনাট ৱাটাৰ। তো মই আকৌ এবাৰ লিখি দিছো ইয়াতে, এইটো বস্তু কনফিউজন হয়, সেইটো কাৰণে বাৰে বাৰে কৈ দিছো। যদি কোকোনাট বুলি যদি কোনোবাই কয়, কিন্তু ভুল হৈ যাব তোমালোকৰ। ঠিক আছে, পানীখিনি ইয়াতে অলৰেডি লিখাই আছে কোকোনাট ৱাটাৰ, আৰু বগা অংশটো আমাৰ লাষ্টৰ লাইনত কি বুলি ক'লে? সেলুলাৰ এণ্ডোস্পাৰ্ম। তো সেলুলাৰ এণ্ডোস্পাৰ্ম আৰু ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম কিন্তু ডিফাৰেন্স আছে, মনোযোগ দিয়া ভালকে। সেলুলাৰ এণ্ডোস্পাৰ্ম আৰু ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম কিন্তু ডিফাৰেন্স আছে, আৰু ডিফাৰেন্সটো কি আছে? হোৱাইট কাৰ্নেল, মানে নাৰিকলৰ ভাঙি দিয়াৰ পিছত যিটো বগা অংশ, সেই বগা অংশটোক তোমাৰ সেলুলাৰ এণ্ডোস্পাৰ্ম কোৱা হ'ব, আৰু পানীখিনিক ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম কোৱা হ'ব। আৰু নৰ্মেলি তোমালোকে এটা কথা বুজি ৰাখা, যে
যিবিলাক প্ৰাইমেৰী এণ্ডোস্পাৰ্ম নিউক্লিয়াছ পেন ট্ৰাইচেন যিটো ট্ৰিপ্লইড চেল আছিলে সেই চেলটোৰ যিবিলাক তোমাৰ টিচুজ হয় সেই টিচুজ বিলাকত কি থাকে ৰিজাৰ্ভ ফুড মেটেৰিয়েল থাকে ৰিজাৰ্ভ ফুড মেটেৰিয়েলছ থাকে আৰু সেইবিলাকে নাৰিকলৰ ক্ষেত্ৰত ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্ম আৰু আমাৰ হোৱাইট পৰ্চনটো হোৱাইট পাৰ্টটো আমাৰ চেলুলাৰ এণ্ডোস্পাৰ্ম বুলি কৈছে ঠিক আছে আমাৰ এইখিনি পৰ্চন টপিকটো আমাৰ ক্লিয়াৰ হৈছে তো মই লিখি দিছো বগা অংশ হোৱাইট কাৰ্নেলটো কি হ'ব তেতিয়াহ'লে আমাৰ চেলুলাৰ এণ্ডোস্পাৰ্ম তো এইখিনি আছিলে আমাৰ ওপৰৰ পেৰাগ্ৰাফটো তো পিছত আমাক কি কৈছে চাবা এণ্ডোস্পাৰ্ম মে আইদাৰ বি কমপ্লিটলি কনজিউমড বাই দ্য ডেভেলপিং এম্ব্ৰায় example pea groundnut beans before seed maturation or it may persist in the mature seed example castor and coconut and be used up during the seed germination ঠিক আছে এইখিনি আমাক এটা ইম্পৰ্টেন্ট কথা কৈছে চাবা এণ্ডোস্পাৰ্ম যেটো আমাৰ ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্মে হওক বা আমাৰ চেলুলাৰ এণ্ডোস্পাৰ্মে হওক কেতিয়াবা কি হ'ব পাৰে গোটেইখিনি ব্যৱহাৰ হৈ যাব পাৰে যেতিয়া এম্ব্ৰয়টো ডেভেলপ হৈ থাকে ডেভেলপিং এম্ব্ৰয়ৰ সময়ত গোটেইখিনি ৰিজাৰ্ভ ফুড মেটেৰিয়েল ব্যৱহৃত হৈ যাব পাৰে আৰু কিছুমানৰ ক্ষেত্ৰত গোটেইখিনি ব্যৱহাৰ নহয় য'ত ব্যৱহাৰ হ'ব তাৰ এক্সাম্পল আমাক দিছে পি গ্ৰাউণ্ডনাট এণ্ড বিনছ ঠিক আছে আৰু য'ত সম্পূৰ্ণ আমাৰ ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্মে হওক বা চেলুলাৰ এণ্ডোস্পাৰ্মে হওক সম্পূৰ্ণ য'ত ব্যৱহৃত নহয় সেইবিলাকৰ আমাৰ এক্সাম্পল দিলে কেষ্টাৰ আৰু কোকোনাট ঠিক আছে কেষ্টাৰ আৰু কোকোনাট যদি সম্পূৰ্ণ ব্যৱহাৰ হ'লহেঁতেন আমি নাৰিকলৰ জানো পানী পালোহেঁতেন নাপালোহেঁতেন হয়তো নাৰিকলৰ অকল খোলাটো থাকিলেহেঁতেন যিটো আমাৰ অসমীয়াত টুকুৰা বুলি কয় ঠাই ভেদে বেলেগ বেলেগ কয় কিন্তু যদিহে গোটেইখিনি ব্যৱহাৰ হৈ গ'লহেঁতেন তেতিয়া আমি খালি টুকুৰা বা যিটো ওপৰৰ খোলাটো পালো হয় ভিতৰত না বগা অংশটো পালো হয় না আমি পানী পালো হয় তো মই আশা কৰিছো এই পেৰাগ্ৰাফটো তোমালোকে বুজি পালা ঠিক আছে এতিয়া আমি নেক্সট পাৰ্টটো চাম এম্ব্ৰায়ৰ ঠিক আছে Embryo develops at the micropylar end of the embryo sac where the zygote is situated. Most zygote divide only after certain amount of endosperm is formed. This is an adaptation to provide assured nutrition to the developing embryo. Though the seeds differ greatly, the early stages of embryo development, embryogeny, are similar in both monocotyledons and dicotyledons. আচ্ছা আমি মনোকটিলেডেন্স আৰু ডাইকটিলেডেন্স কি হয় আমি প্ৰথম সেইটো কথা গম পাব লাগিব আমি এই পেৰাগ্ৰাফটো পঢ়াৰ আগত প্ৰথম গম পাব লাগিব যে মনোকটছ আৰু ডাইকটছনো কি হয় আমি সেইখিনি কথা গম পাব লাগিব এতিয়া আমি চাম ডায়াগ্ৰামেটিক্যালি চাম যে মনোকটছ আৰু ডাইকটছৰ এম্ব্ৰায়টো কেনেকুৱা হয় দেখিবলৈ ঠিক আছে চাবা মনোযোগেৰে প্ৰথম আমাক দিছে টিপিক্যাল ডাইকট এম্ব্ৰায় তাৰপিছত দিছে লাৰ্জ সেকশন অফ এন এম্ব্ৰায় অফ গ্ৰাছ আৰু গ্ৰাছটো তোমাৰ মনোকটিলেডন হয় চাই আছো আমি ডায়াগ্ৰামটো আঁকি এই পোর্শনটো আমাৰ হৈ গ'ল প্লামিউল ৰেডিকেল তোমালোকক এটা মই প্ৰথম প্লামিউল আৰু ৰেডিকেলৰ এটা ট্ৰিকৰ কথা ক'ব বিচাৰিছো যে এই বস্তুটো বহুতে কনফিউজ হৈ যায় যে প্লামিউলটো তলৰ অংশটো নে ৰেডিকেলটো তলৰ অংশটো মই পঢ়ি থকা সময়ত ময়ো কনফিউজ হৈছিলো আৰু মই মনত ৰখাবলৈ এটা ট্ৰিক ব্যৱহাৰ কৰিছিলো এটা সৰুকে মানে মই এনেকুৱা ধৰণে মনত ৰাখিছিলো তুমি চাবা ৰেডিকেল যিফালে আছে মানে কি হয় ৰুটছ হয় আৰু ৰুটছ ক'ত থাকে গছৰ ওপৰতটো কেতিয়াও ৰুটছ নাথাকে ৰুটছ সদায় তলত থাকিব তো ৰেডিকেল শব্দটো আৰৰ পৰা মনত ৰাখিবা ৰুটছ এটা জাস্ট ফৰ তোমালোকৰ ট্ৰিক্সৰ কাৰণে মই কৈ দিছো ৰুটছ মনত ৰাখিবা ৰুটছৰ পৰা আৰটো আহিব ৰেডিকেল মানে তলৰ ফালে এম্ব্ৰায়ৰ তোমাৰ ডাইকটৰ এম্ব্ৰায় মই লিখি দিছো তো এটা ডাইকট এম্ব্ৰায়ৰ তোমাৰ তলৰ পৰ্চনটো হ'ব ৰেডিকেল আৰু প্লামিউল হ'ব ওপৰৰ পৰ্চনটো আৰু যদি এটা তোমালোকৰ মনত থাকি যায় ৰেডিকেলটো তলৰ ফালে বুলি যদি তোমালোকৰ মনত থাকি যায় ডেফিনেটলি প্লামিউলটো ওপৰত হ'ব সেইটো তোমালোকে গম পাই যাবা হাইপোকটাইল মাজৰ অংশটো হৈ গ'ল হাইপোকটাইল আৰু তোমালোকে বাকি যি দুটা পৰ্চন ওলমি থকা দেখিবা সেই দুটা হৈ গ'ল আমাৰ কটিলেডন কনসালেডন কটিলেডন ঠিক আছে তো আমি এইখিনি কথা গম পালো নেক্সট এতিয়া আমি চাবা মই আকৌ এবাৰ কৈ দিছো যে প্লামিউল ওপৰৰ অংশটো হ'ব ডাইকট এটা এম্ব্ৰায়ৰ তলৰ পৰ্চনটো ৰেডিকেল হ'ব
আৰু হাইপোকটাইল মাজৰ অংশখিনি হ'ব আৰু যিটো ওলমি থকা দুটা অংশ ওলমি আহিব সেই দুটা হ'ব আমাৰ কটিলেডন। এইটো হৈ গ'ল তোমালোকৰ ডাইকট এমব্ৰায়। কেতিয়াবা 3 মাৰ্কছৰ কুৱেশ্যন দি দিয়ে, ঠিক আছে। কেতিয়াবা 3 মাৰ্কছৰ কুৱেশ্যন দি দিয়ে যে তোমালোকক সুধিব পাৰে যে ডায়াগ্ৰামেটিকেলি ৰিপ্ৰেজেন্ট কৰে এটা ডাইকট এমব্ৰায় আৰু এটা মনোকট এমব্ৰায়। তো তোমালোকে কি কৰিব লাগিব, এই এনচিআৰটিত থকা ৰাইট চাইডে সোঁহাতে থকা দুটা ডায়াগ্ৰাম আঁকিব লাগিব, তোমালোকে দেখাব পাৰিব লাগিব, ঠিক আছে। আৰু এটা বস্তু থাকি গৈছে, এইটো হৈ গ'ল তোমাৰ ৰুট কেপ। ৰুট কেপ মানে অভাৰঅল এটা কথাই ক'ব বিচাৰিছো, ডাইকট যিটো আমাৰ ডাইকট এমব্ৰায় হয়, ডাইকট এমব্ৰায়তকে আমাৰ মনোকট এমব্ৰায়টোৰ কথা বেছিকৈ সোধে আৰু তাৰ এক্সাম্পল সোধে। চাবা এবাৰ বায়'লজিৰ এটা মানে এগ্ৰিকালচাৰে হওক নীটেই হওক এনেকুৱা পৰীক্ষাত এটা প্ৰশ্ন আহিছে আৰু প্ৰশ্নটো ক'ৰ পৰা আহিছে তোমালোকক মই চকু খোলাই দিছো। এতিয়া জাষ্ট তোমালোকক এটা মই ইনফৰমেশ্যনৰ কাৰণে কৈ দিছো। ইয়াতে লিখা আছে চোৱা, LS of an embryo of grass। এই লাইনটো বহুত ষ্টুডেণ্টে মনেই নকৰিব। ক'ত আছে দেখিছেনে? দুটা ডায়েগ্ৰাম দিয়া আছে, ডায়েগ্ৰামটোৰ তলত ফিগাৰ বুলি কৈ সেই ইয়াত লিখা আছে। আৰু ইয়াৰ পৰা এটা প্ৰশ্ন আহিছে যে সুধিছে এক্সাম মানে তোমালোক বহুত দিছে, 4টা অপচন দিছে, তাতে সুধিছে যে হুইচ অফ দ্য ফলোয়িং ইজ হেভিং মনোকট এমব্ৰায়। তাত তোমাৰ অদ্ভুত অদ্ভুত কিছুমান পাৰ্থেনিয়াম গ্ৰাছ আছিলে, কিবা কিবি তেনেকুৱা আছে যিবিলাক এক্সাম্পল বহুত ষ্টুডেণ্টে হয়তো শুনাও নাই। কিন্তু যিসকলে ইমানলৈকে মনোযোগ কৰিছে, ইমানখিনিলৈকে ফকাছ কৰি চাইছে, উইথ কনচেনট্ৰেশ্যন পঢ়িছে, সেইসকলে ডেফিনেটলি গ্ৰাছ শব্দটোতো শুনিছে আৰু পাৰ্থেনিয়ামৰ লগত লগাই দিছে গ্ৰাছ, পাৰ্থেনিয়াম গ্ৰাছ। পাৰ্থেনিয়াম এটা এনেকুৱা প্লান্ট হয় তোমাৰ, সেইটো ইম্পৰ্ট যেতিয়া মেটেকা ৱেষ্ট বেংগললৈ মেটেকা বাহিৰৰ পৰা ইম্পৰ্ট কৰিছিল, তেতিয়া সেই মেটেকাৰ লগত আহিছিল সেই পাৰ্থেনিয়াম গ্ৰাছটো। তাৰপিছত কি হৈছিলে মানে তোমাৰ কি বুলি ক'ম, তবাহী মচাই দিছিলে বুলি ক'ব পাৰো। আৰু সেই পাৰ্থেনিয়াম গ্ৰাছৰ পৰা তোমালোকে গম পাবা, এইবিলাক এনচিআৰটিটো আছে, আমি পাম পিছত। তোমাৰ আমাৰ হেৰি গ্ৰাছৰ পৰা এটা এলাৰ্জি হয়, তো এলাৰ্জেন্স হিচাপে কাম কৰে সেই গ্ৰাছৰ, মানে সেই ঘাঁহটোৰ পৰা বহুত মানুহৰ এলাৰ্জিও হয়। আৰু সেইবিলাক পিছৰ কথা, কিন্তু মই এইটো কথা ক'ব বিচাৰিছো যে গ্ৰাছ মনোকটিলেডন হয় আৰু সেইটো তোমালোকৰ 1 মাৰ্কছৰ কুৱেশ্যনো হ'ব পাৰে। তো মই এটা কথা ক'লো এই দুটা ডায়েগ্ৰামৰ পৰা, যে প্ৰথম কথা 3 মাৰ্কছৰ কুৱেশ্যন সুধিব পাৰে ডায়াগ্ৰামেটিকেলি ৰিপ্ৰেজেন্ট কৰা এটা ডাইকট এমব্ৰায় নহ'লে এটা মনোকট এমব্ৰায়। তো আমি ডাইকট এমব্ৰায়টো চালো, এতিয়া আমি মনোকট এমব্ৰায়টো চাম। মনোকট এমব্ৰায়টো আমি এতিয়া চাম, মনোকট এমব্ৰায়। আৰু মই উদাহৰণস্বৰূপে নামটো ক'লো যে গ্ৰাছ বা পাৰ্থেনিয়াম গ্ৰাছ। হয়তো তোমালোকক অকল গ্ৰাছ বুলিও দিব পাৰে বা পাৰ্থেনিয়াম গ্ৰাছ বুলিও তোমালোকক দিব পাৰে। এতিয়া আমি মনোকটিলেডনৰ তোমাৰ এইটো চাম, চাবা ডায়েগ্ৰামটো চাম। স্কিউটেলাম, ওপৰৰ অংশটো হৈ গ'ল আমাৰ স্কিউটেলাম। আৰু তোমালোকক কেতিয়াবা ডায়েগ্ৰামটো দি দিব ABCD কে দিব, য'ত তোমালোকক সুধিব যে ব্লেংক কুৱেশ্যন দি দিব, যে ধৰি লোৱা এই স্কিউটেলাম ইয়াত লিখা আছে, ইয়াতে তোমাৰ এনেকে A বুলি দি কুৱেশ্যন মাৰ্ক দি দিব। তোমালোকে লিখিব লাগিব যে A বুলি যিটো দিছে চিম্বল, তাতে তোমালোকে সেই লিখিব লাগিব। আৰু এটা কথা আছে কি, স্কিউটেলাম এই বস্তুটো তোমালোকে মনত ৰাখিবা, স্কিউটেলাম যদি আছে তেতিয়া ডেফিনেটলি মনোকট হ'ব, স্কিউটেলাম ডাইকট এমব্ৰায়ত নাথাকে। স্কিউটেলামৰ যদি তোমালোকৰ শব্দটো যদি পাইছা, তোমালোকে য'তেই পোৱা ডায়েগ্ৰামেই হওক থিয়ৰিটিকেলি হওক যদি পাইছা, তেতিয়া গম পাবা যে কিবা এটা মনোকট এমব্ৰায়ৰ কথাই কৈ আছে বা মনোকট প্লান্ট এটাৰ কথাই কিবা ক'বলৈ গৈ আছে, ঠিক আছে। এই কথাটো মনত ৰাখিবা। তো আমাৰ স্কিউটেলাম হৈ গ'ল এইখিনি পৰ্চন, কলিঅপ্টাইল আৰু আমাৰ আহি গ'ল কলিঅ'ৰাইজা। এই দুটা কনফিউজিং হয়, শব্দ দুটাৰ লগত একে একে আছে। এগেইন ইয়াতে এটা ট্ৰিক আছে, মই আকৌ কৈছো একে ধৰণৰ ট্ৰিকেই হয়, মই কৈ দিছো বাৰু, তথাপিও ৰ'বা। এইটো আমাৰ পৰ্চন হৈ গ'ল কলিঅপ্টাইল। তলৰ অংশখিনি হৈ গ'ল কলিঅ'ৰাইজা। এতিয়া এটা ঘটনা ইয়াতে চাবা, কলিঅ'টো দুইটাতে কমন আছে, ঠিক আছে। কলিঅ'ৰাইজা আৰু কলিঅপ্টাইল, মই যে ক'লো যে আগতে যে ডাইকট ষ্টেমত ক'লো যে ৰুটৰ ফালে ৰুটটো সদায় তলত থাকে, মনত ৰাখিবা ৰেডিকেলটো মনত ৰাখিবা যে আৰ ৰুট মানে তলত থাকে, তো সেই আৰৰ পৰা ৰেডিকেলটো মনত ৰাখিবা। ঠিক তেনেধৰণে কলিঅ'ৰাইজাৰ ৰাইজা শব্দটোত আৰ এটা আছে, ৰাইজা শব্দটোত এটা আৰ আছে, যিটো আৰৰ পৰা তোমালোকে মনত ৰাখিব পাৰিবা যে
তলৰ ফালে কলিঅ'ৰাইজা আছে, নহলে তোমালোকৰ কি হৈ যায় ঘটনাটো এনেকুৱা হয় যেতিয়া তোমালোকক সোধে তোমালোকে এইখিনি পৰ্চনতো তোমালোকে কলিঅ'ৰাইজা বুলি লিখি দিব পাৰা, কিন্তু সেইটো কলিঅ'ৰাইজা নহয়, কলিঅ'প্টাইল হয়। আৰু যেতিয়া কলিঅ'ৰাইজাটো মনত ৰাখিব পাৰিবা তেতিয়া ডেফিনেটলি ওপৰতো কলিঅ'প্টাইলে হ'ব, সেইটো গম পাই যাবা। তো কলিঅ'ৰাইজা তলৰ অংশটো হ'ল, এইটো আমাৰ ৰুট কেপ হৈ গ'ল, এইখিনি আমাৰ ৰেডিকেল হৈ গ'ল। ঠিক আছে, এপিব্লাষ্ট, আমাৰ বাঢ়ি থকা অংশখিনি হৈ গ'ল এপিব্লাষ্ট, ফুট এপেক্স। তো তোমালোকে দেখিলা যে আমাৰ ডাইকট এটা এমব্ৰায় আৰু মনকট এটা এমব্ৰায় কেনেকুৱা ধৰণৰ হয়, আৰু তোমালোকে কেৰেক্টাৰিষ্টিক্স ফিচাৰ্ছ বিলাক গম পালা। মই ক'লো যে স্কিউটেলামৰ কথা ক'লো বা কলিঅ'ৰাইজা কলিঅ'প্টাইলৰ কথা ক'লো। তো এইবিলাক বস্তু তোমালোকে তেনেকৈ মনত ৰাখিবা। এতিয়া আমি নেক্সট পেৰেগ্ৰাফটোলৈ আগবাঢ়িম। এতিয়া মনোযোগ দিবা, চাবা। Embryo develops at the micropylar end of the micropylar end of the embryo sac where the zygote is situated. Most zygote divide only after certain amount of endosperm is formed. This is an adaptation to provide assured nutrition to the developing embryo. Though the seeds differ greatly, the early stages of embryo development, embryogeny, early stages of embryo development is known as the embryogeny, are similar in both monocotyledons and dicotyledons. মানে তোমাৰ কি হয়, early stage of embryo development, embryogeny is similar in monocots and dicots. মানে তোমাৰ early stage to monocots আৰু dicots আমাক একেই বুলি কৈছে। Figure 1.13 depicts the stages of embryo and dicotyledonous embryo. The zygote gives rise to the pro-embryo. Zygotor pisot pro-embryo hoy boli koisen, subsequently globular, heart-shaped and mature embryo. তো এইটো তোমালোকক মই যোৱা ক্লাছত ডায়াগ্ৰামেটিক্যালি বুজাই দিছিলো, মই আকৌ এবাৰ লিখি দিছো, চাবা। Stages of embryogeny. Stages of embryogeny আমাৰ প্ৰথম আমি পালো pro-embryo, জাইগট পালো আমি, প্ৰথম আমি পালো জাইগট, জাইগটৰ পিছত give rise to pro-embryo, pro-embryoৰ পিছত আমি পালো globular embryo, গ্লোবিউলাৰৰ পিছত আমি পালো হাৰ্ট শেপড এমব্ৰায়, তাৰপিছত আমি পালো মেচিয়ৰ এমব্ৰায়। তো এই ফ্লো চাৰ্টটো তোমালোকে মনত ৰাখিবা ষ্টুডেন্টস, এই ফ্লো চাৰ্টটো তোমালোকে মনত ৰাখিবা, ভালকে চাই লোৱা। স্টেজেস অফ এমব্ৰায়োজেনি, যে স্টেজেস অফ এমব্ৰায়োজেনি, প্ৰথম আমি পাম জাইগট ফাৰ্স্ট স্টেজ, ঠিক আছে, দেন আমি পাম প্ৰো এমব্ৰায়ো সেকেন্ড স্টেজ, দেন আমি পাম গ্লোবিউলাৰ থাৰ্ড স্টেজ, দেন আমি পাম ফোর্থ স্টেজ হার্ট শেপড এমব্রায়ো, দেন আমি পাম মেচিয়ৰ এমব্রায়ো। তো এই ফ্লো চাৰ্টটো তোমালোকে মনত ৰাখিবা, ডেফিনেটলি এইটো যদি মনত থাকে তোমালোকে ডায়াগ্ৰাম খিনিও আঁকিব পাৰিবা বঢ়িয়াকে, আৰু তোমালোকে এই জাস্ট ফ্লো চাৰ্টটোৰ থ্ৰুৰ পৰা বহলাই তোমালোকে নিজৰ ভাষাত লিখি দিব পাৰিবা, আৰু ডেফিনেটলি বৰ্ডত এটা ভাল স্কোৰ কৰিব পাৰিবা যদিহে এই প্ৰশ্নটো আহে, ঠিক আছে। তাৰপিছত চোৱা, a typical dicotyledonous embryo consists of embryonal axis and two cotyledons. প্ৰথমত আমাক ক'লে dicotyledonous কথা, যিখিনি কথা অলৰেডি মই বুজাই আহিছো। A typical dicotyledonous embryo consists of an embryonal axis and two cotyledons. The portion of embryonal axis above the level of cotyledon is known as the epicotyle, which terminates with the plumule. ওপৰৰ অংশটো epicotyle হ'ব আৰু টাৰ্মিনেট কিহৰ কাৰণে হৈ যায়, প্লামিউললৈ হৈ যায়। or the stem tip, মই যে ক'লো যে মনত ৰখাবলৈ ৰুট তলত থাকে, আৰ ডি ৰেডিকেল মনত ৰাখিবা। তো প্লামিউল ওপৰৰ ফালে কি হৈ যায়গে, পিছত গৈ ষ্টেমলৈ কনভাৰ্ট হয়, ঠিক আছে। The cylindrical portion below the level of cotyledon is hypocotyle that terminates as its lower end in the radical or root tip. মই তোমালোকক ক'লোৱে যে হাইপোকটাল ৰুটৰ ফালে তলৰ ফালে তোমাৰ কি হয়, ৰেডিকেল বুলি কোৱা যায়। The root tip is covered with the root cap, ঠিক আছে। Embryos of monocotyledons possesses only one cotyledon in the grass family. চোৱা, মই এইটো ভালকে মনত ৰাখিবা, in the grass family, কিন্তু দেই বহুত ইম্পৰ্টেন্ট হয়।
embryos of monocotyledons possesses only one cotyledon এটাই cotyledon থাকে আৰু সেইটো তোমাৰ উদাহৰণ কি হ'ল আমাৰ গ্ৰাছ ফেমিলি হাঁহৰ ফেমিলি বিলাক হাঁহ জাতীয় যিবিলাক আমাৰ উদ্ভিদ বা আছে যিবিলাক আমাৰ উদ্ভিদ আছে সেইবিলাকক তোমালোকে কি বুলি ক'বা মনোকটিলিডেন্স বুলি ক'বা আৰু তাতে কি থাকে স্কিউটেলাম এটা থাকে ঠিক আছে আৰু স্কিউটেলামৰ কথা অকল মনোকটিলিডেনতহে আহিব ডাইকটিলিডেনত নাহে In the grass family, the cotyledon is called as scutellum that is situated towards one side lateral of the embryonal axis. A line to monot rakhiba. Scutellum is situated towards one side lateral of the embryonal axis. One side lateral of the embryonal axis. Moi ako ebar koisu one side lateral of the embryonal axis. At its lower end, the embryonal axis has the radical and root kept enclosed in an undifferentiated sheath called coleorhiza. Coleorhiza কথা মই কলো. The portion of the embryonal axis above the level of attachment of the scutellum is the epicotyle. Epicotyle has a shoot apex and a few leaf primordia enclosed in a hollow follicular structure, the coleoptile. তো আমি মনোকট আৰু ডাইকটৰ স্টেমছৰ কথা আমি চালো আমাৰ এমব্ৰয়ৰ কথা চালো সৰি এতিয়া আমি নেক্সট এটা ইম্পৰ্টেন্ট বস্তু পঢ়িম যে সিডৰ আমি প্ৰথম পেৰাগ্ৰাফটো আজি পঢ়িম বাকি নেক্সট খিনি আমি ইন্টেগুমেন্টছৰ পৰা পিছত পঢ়িম কিন্তু আমি সিডৰ প্ৰথম পেৰাগ্ৰাফটো চাম In an angiosperm, the seed is the final product of sexual reproduction. তো এই লাইনটো তোমালোকে লিখি ৰাখিবা মনত থাকিবই লাগিব দেই seed in every angiosperm এটা আমাক জিমনোস্পাৰ্মৰ কথা কোৱা নাই ঠিক আছে এনজিওস্পাৰ্মৰ কথা কৈছে in angiosperms the seed is the final product ঘটনাটো এনেকুৱা ধৰণৰ হয় তোমালোকক যে এনেকুৱা লাইন বিলাক ইম্পৰ্টেন্ট বুলি কৈ যে মই লিখাই দিছো বা কৈ দিছো বা বেছি ফকাস কৰিবলৈ কৈছো তাত এটা ৰহস্য আছে আৰু ৰহস্যটো হৈছে কি বোৰ্ডৰ 1 মাৰ্কছৰ কোৱেশ্চন ডেফিনেশনো সুধিব পাৰে কেতিয়াবা ফিল ইন দা ব্ল্যাঙ্কসও দি দিব পাৰে তোমাক যদি কৈ দিয়ে the seed is the final product of sexual reproduction in dash blank space দিলে তুমি কি লিখিবা জিমনোস্পাৰ্ম লিখি দিলে তোমাৰ ভুল হৈ যাব ডেফিনেটলি ভুল হ'ব তো তুমি কি লিখিব লাগিব এনজিওস্পাৰ্ম লিখিব লাগিব ঠিক আছে বা the flower is the final product of sexual reproduction বুলি দি দিয়ে ফ্লাৱাৰটো নহয় কি হ'ব seed is the final product of sexual reproduction তো তোমালোকে এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট লাইন কিছুমান এনচিআৰটিত আছে যিবিলাক তোমালোকে ভুলতো পাহৰিব নোৱাৰা তোমালোকে তেনেকুৱা লাইন বিলাক বিচাৰিও পাহৰিব নোৱাৰা মানে টিপ অফ টাং থাকিবই লাগিব মানে ঠিক আছে তো ঠিক তেনেকুৱা এটা লাইন আমি পালো যে ইন এনজিওস্পাৰ্ম the seed is the final product of sexual reproduction ঠিক আছে ফার্স্ট লাইনটো আমি পঢ়িলো it is often described as the fertilized ovule seeds are formed inside fruits a seed typically consists of seed cotyledons and an embryo axis the cotyledons of the embryo are simple structures generally thick and swollen due to storage of reserve food এই বস্তুটো বহুত ইম্পৰ্টেন্ট হবা the cotyledons of the embryo are simple structures generally thick and swollen ফুলি থাকে due to storage of food reserves মানে food store reserve food storage কৰি থোৱাৰ কাৰণে ফুলি থকা হয় এমব্ৰায়ত কি হয় ফুলি থকা হয় আৰু কিহৰ কাৰণে food reserve storage থকাৰ কাৰণে mature seeds may be non albuminous or ex albuminous mature seed may be non albuminous or ex albuminous non albuminous seeds have no residual endosperm as it is completely consumed during embryo development so আমি অলরেডি আগত চাই আহিছিলো যে প্ৰি নিউক্লিয়াৰ এন্ডোস্পাৰ্মে হওক বা সেলুলাৰ এন্ডোস্পাৰ্মে হওক যদিহে কমপ্লিটলি কনজিউমড হৈ যায় সেইটো কি বুলি কোৱা হ'ব নন এলবুমিনাছ অৰ এক্স এলবুমিনাছ বুলি ক'ব আৰু তাৰে উদাহৰণ আমাক দিলে পি গ্ৰাউণ্ডনাট পি আৰু গ্ৰাউণ্ডনাট অলৰেডি আমি আগৰ পেজটো পাইছিলো মই আকৌ কৈছো যে নন এলবুমিনাছ অৰ এক্স এলবুমিনাছ য'ত কি হয় আমাৰ there is no residual endosperm as it is completely consumed during the embryo development মানে আমাৰ embryo developmentৰ সময়ত completely consume হৈ যায় ঠিক আছে তো হেতু আমাৰ ক'ব
নন এলবুমিনাছ বা এক্স এলবুমিনাছ, আৰু আমাক উদাহৰণ দিলে পি বা গ্ৰাউণ্ডনাটৰ। ঠিক আছে, albuminous seeds retain a part of endosperm as it is not completely used up during embryo development, আৰু যদিহে কমপ্লিটলি কনজিউম নহয় থাকি যায় তেতিয়া আমাক কি বুলি ক'ব, তাৰ উদাহৰণ আমাক কি বুলি ক'ব, হুইট দিছে, মেইজ দিছে, বাৰ্লি দিছে, কেষ্টৰ দিছে। মই যেতিয়া লিখি দিবলৈ যাওঁ এবাৰ চাবা, আৰু সেইটো আমাক ক'ব এলবুমিনাছ বুলি ক'ব। ঠিক আছে, যিহেতু আমাক নন এলবুমিনাছ আৰু এক্স এলবুমিনাছৰ কথা ক'লে উদাহৰণ দিলে, আৰু যদিহে ৰেজিডুৱেল এণ্ডোস্পাৰ্ম নহয়, কমপ্লিটলি কনজিউম নহয় থাকি যায়, তেতিয়া সেইটোক এলবুমিনাছ বুলি ক'ব। ঠিক আছে, নন এলবুমিনাছ or X albuminous. X albuminous আমাৰ এক্সাম্পল আমি পালো পি এন গ্ৰাউণ্ডনাট। এইবিলাক মনত ৰাখিবা। ঠিক আছে ষ্টুডেন্টস, পি এন গ্ৰাউণ্ডনাট। ঠিক আছে, তাৰপিছত এলবুমিনাছত আমি পালো হুইট মেইজ, পালো, বাৰ্লে পালো, কেষ্টৰ পালো। ঠিক আছে, তো আমি এইখিনিত এই কথাটোৱে গম পালো। নেক্সট লাইনটোত এটা বহুত ইম্পৰ্টেণ্ট আমাক উদাহৰণ দিয়া আছে, যিটো বস্তু এলবুমিনাছ নন এলবুমিনাছতকৈ বেছিকৈ প্ৰশ্ন সোধা দেখা পোৱা যায়। 1 মাৰ্কছ কুৱেশ্যন ফৰ চিয়ৰ, গেৰেণ্টি তোমালোকে পাবা। এইবাৰো হয়তো আহিব পাৰে, ডেফিনেটলি আহিব, মোৰ বিশ্বাস আছে প্ৰশ্নটো আহিব বুলি। চাবা, এটা লাইনতে আছে বাট বহুতেই ইম্পৰ্টেণ্ট হয়, শব্দটোৱে বহুত ইম্পৰ্টেণ্ট। চাবা, occasionally in some seeds such as black pepper and, এইখিনি মোহাৰি লৈছো ৰবা, চোৱা, occasionally in some seeds such as black pepper and beet, remnants of nucellus are also persistent. This residual persistent nucellus is known as the perisperm. So very important, perisperm. মই এটা এইফালে লিখি দিছো চাবা, perisperm. এক্সাম্পল আমি পালো পেৰিস্পাৰ্মৰ ব্লেক পেপাৰ, আৰু আমি পালো বিট। ব্লেক পেপাৰ আৰু বিট আৰ দ্য এক্সাম্পল অফ পেৰিস্পাৰ্ম, আৰু ডেফিনিশ্যনটো হ'ব কি, remnants of nucellus are also persistent. এইখিনি লিখিব নালাগে, the persistent nucellus, simple লিখিবা তোমালোকে, persistent nucellus. Persistent nucellus is known as perisperm. Persistent nucellus is known as perisperm. Example, black pepper and beet. 1 marks পাক্কা। আৰু এই দুটা তোমালোকৰ এমসিকিউ বেসিছতো ভৱিষ্যতে কিবা কাৰণত দৰকাৰ হ'ব পাৰে। যেহেতু আমি মেইন ফোকাস কৰি আছো বোৰ্ডত, তোমালোকৰ বোৰ্ড ফালিব লাগিব, প্ৰত্যেকই বোৰ্ড ভাল কৰিব লাগিব। ঠিক আছে, কিন্তু মনত ৰাখি থবা, উদাহৰণৰ লগত মনত ৰাখি থবা, আমি এই তিনটাই কথা গম পালো এই পেৰাগ্ৰাফটোত, যে নন এলবুমিনাছ অৰ এক্স এলবুমিনাছ, এক্সাম্পল পি এন গ্ৰাউণ্ডনাট, এলবুমিনাছত হুইট মেজ, বাৰ্লি এণ্ড কেষ্টাৰ, পেৰিস্পাৰ্মত আমি পালো ব্লেক পেপাৰ এণ্ড বিট। ঠিক আছে, তো আমি এইখিনি কথা গম পালো যে সিডৰ ক্ষেত্ৰত আমাৰ যদিহে কমপ্লিটলি কনজিউম হৈ যায় তেতিয়া কি বুলি ক'ব, আৰু কমপ্লিটলি কনজিউম নহলে কি বুলি ক'ব। ঠিক আছে, in angiosperm আকৌ এবাৰ পঢ়ি দিছো চাবা, in angiosperm the seed is the final product of sexual reproduction. It is often described as a fertilized ovule. Seeds are formed inside fruits. A seed typically consists of seed cotyledons and embryo axis. The cotyledons of the embryo are simple structures, generally thick and swollen due to the storage of food reserves, as in legumes. Mature seeds may be non-albuminous or X-albuminous. Non-albuminous seeds have no residual endosperm as it is completely consumed during embryo development. Example, pea and groundnut. Albuminous seed retain a part of endosperm as it is not completely used up during embryo development. Example, আমি পালো wheat, maize, barley and castor. Occasionally in some seeds such as black pepper and beet, remnants of nucellus are also persistent. This residual persistent nucellus is the perisperm. তো আমি তিনটাই কথা গম পালো যে নন এলবুমিনাস or এক্স এলবুমিনাস, দেন আমি গম পালো এলবুমিনাস, দেন আমি গম পালো পেরিস্পার্ম, that is persistent nucellus. Example, black pepper and beet. Most important point এইটোই।
এইটোৱে হৈ গ'ল আমাৰ মোষ্ট ইম্পৰ্টেণ্ট যে পাৰ্জিষ্টেণ্ট নিউচেলাছ ইজ ন'ন এজ দ্য পেৰিস্পাৰ্ম এক্সাম্পল ব্লেক পেপাৰ এণ্ড বিট। ঠিক আছে, আমি ভাবিছিলো এইখিনিতে সমাপ্ত কৰিম, কিন্তু আমি নেক্সট পেৰাগ্ৰাফটো অকণমান চাই দিওঁ, যিহেতু এইটো পেজ যেতিয়া আমাৰ কমপ্লিট কৰি ৰাখো। চাবা, ইণ্টেগুমেণ্টছ অফ অভিউলছ হাৰ্ডেন এ ষ্টাফ প্ৰটেক্টিভ চিড কটছ। আমাৰ সাধাৰণতে চিড কটছ বিলাককে কি বুলি কোৱা হয়? ইণ্টেগুমেণ্টছ বুলি কোৱা হয়। ইণ্টেগুমেণ্টছ অফ অভিউলছ হাৰ্ডেন এ ষ্টাফ প্ৰটেক্টিভ চিড কটছ। The micropyle remain as a small pore in the seed coat. Micropyle তোমাৰ এটা সৰু পৰৰ নিচিনা কাম কৰে seed coat। ঠিক আছে? This facilitates entry of oxygen and water into the seed during germination. Very important line, very important line. সেই স্মল প'ৰ মাইক্ৰ'পাইল যিটো সৰু প'ৰ থাকে, যিটো ফুটা থাকে, যিটো ছিদ্ৰ থাকে, যিটো বিন্ধা বুলি কয় আমাৰ অসমীয়াত, সেই বিন্ধাটোৱে কি কৰে? This facilitates entry of oxygen and water into the seed during germination. জাৰ্মিনেশ্যনৰ সময়ত সেই ছিদ্ৰইদি অক্সিজেন আৰু পানীৰ এক্সচেঞ্জ হোৱাত সহায় কৰে বুলি কৈছে। As the seed matures, its water content is reduced and seeds become relatively dry, 10 to 15% moisture by mass বুলি আমাক কৈছে। The general metabolic activity of the embryo slow down. The embryo may enter a state of inactivity called dormancy. এই লাইনটো চাবা, the embryo may enter a state of inactivity called dormancy, or if favorable conditions are available, adequate moisture, oxygen and suitable temperature, they germinate. মানে আমাক এটাই কথা ক'লে চাবা, ডৰমেন্সি মানে কি হৈছে? ডৰমেন্সি মানে হৈছে এনেকুৱা এটা কনচেপ্ট য'ত নেকি inactive state of গুচি যায়। inactive states, the embryo may enter a state of inactivity. এমব্ৰায়টো জীৱিত আছে, জীৱিত হৈ আছে, মৰি যোৱা নাই। মানে ধৰা তুমি ক'ব পাৰা যে গছৰ পুলি, প্লান্টৰ যিটো এমব্ৰায়, সেই এমব্ৰায়টো মৰি যোৱা নাই, জীৱিত আছে, বাট এটা এনেকুৱা ষ্টেজত গুচি গৈছে য'ত নেকি সি তাৰ গ্ৰ' হোৱা নাই, ইনএক্টিভ ষ্টেটত আছে। সেইটোক আমাৰ কি বুলি কোৱা হ'ব? ডৰমেন্সি বুলি কোৱা হ'ব। ঠিক আছে, so an embryo may enter a state of inactivity called dormancy. আৰু dormancy কেতিয়া কি হ'ব বুলি কৈছে? If favorable conditions are available, যদিহে favorable conditions পায়, adequate favorable conditioner ক্ষেত্ৰত আমাৰ কি হ'ব? favorable conditioner ক্ষেত্ৰত হ'ব adequate moisture হ'ব আমাৰ, তাৰপিছত অক্সিজেন হ'ব, suitable temperature। মানে এটা প্লান্ট এটা গ্ৰ' হ'বৰ কাৰণে, এটা প্লান্ট গ্ৰ' হ'বৰ কাৰণে যিখিনি কণ্ডিশ্যনছ লাগে, আমাক কি লাগিব? আমাক লাগিব পানী লাগিব, অক্সিজেন লাগিব, আমাক টেম্পাৰেচাৰ লাগিব, আমাক লাইট লাগিব। সেই ফেভৰেবল কণ্ডিশ্যনছ খিনি যেতিয়া পায়, সেই এমব্ৰায়টো আকৌ গ্ৰ' হ'বলৈ আৰম্ভ কৰে। আৰু সেইখিনি যদি নাথাকে, সেইখিনি নথকাৰ ফলত কি হৈ যায় বুলি কৈছে? আমাক ইনএক্টিভ ষ্টেটত গুচি যায় বুলি কৈছে। আৰু সেই ইনএক্টিভ ষ্টেটটোকে আমাৰ কি বুলি কৈছে? ডৰমেন্সি বুলি কৈছে। ঠিক আছে, তো আমি এইখিনিলৈকে আজি বুজিলো। তো আজিলৈ আমাৰ ইমানখিনিয়ে আছিলে। আমি মনত ৰাখা, তোমালোকে আমি কি কি বস্তু পঢ়িলো আজি। মই এই পেজটোৰ কথা অলপ ওপৰৰ পৰা কৈ দিছো। পেৰিস্পাৰ্ম পঢ়িলো, আমি নন এলবুমিনাছ চিডৰ উদাহৰণ পঢ়িলো, কি হয় চালো। আমি এলবুমিনাছৰ উদাহৰণ আৰু ডেফিনেশ্যন পঢ়িলো, আৰু আমি এটা ইম্পৰ্টেণ্ট লাইন পঢ়িলো যে seed is the final product of sexual reproduction. এইটো পেজত আমি এইখিনি বস্তু পঢ়িলো। আমি নেক্সট ক্লাছত পঢ়িম as ovules mature into seedৰ পৰা আমি পঢ়িম। ঠিক আছে, তাৰ আগতে মই ক'লো আৰু আমি পঢ়িলো তোমাৰ মনকটৰ তোমাৰ আমি এমব্ৰায়ো চালো, ডাইকটৰ এমব্ৰায়ো চালো, পাৰ্থেনিয়াম গ্ৰাছৰ কথা মই ক'লো, স্কিউটেলামৰ কথা আমি পঢ়িলো। নেক্সট আমি পঢ়িলো তোমাৰ পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ্ছ এণ্ড ইভেন্টছ, এণ্ডোস্পাৰ্মৰ কথা পঢ়িলো। ঠিক আছে, এণ্ডোস্পাৰ্মৰ কথা পঢ়িলো। তাৰ লগতে আমি পালো তোমাৰ নাৰিকলৰ পানী আৰু কাৰ্নেল বগা পাৰ্টটোত আমি চেলুলাৰ এণ্ডোস্পাৰ্ম আৰু ফ্ৰী নিউক্লিয়াৰ এণ্ডোস্পাৰ্মৰ কথাবিলাক পঢ়িলো। তাৰপিছত আমি পঢ়িলো যে আকৌ পঢ়িলো যে গ্লবিউলাৰ ষ্টেপ হাৰ্ট ষ্টেপ মেচিয়ৰ এমব্ৰায়ো, যিটো আমি আগতে অলৰেডি ক্লাছত ডিছকাছ কৰিছিলো। সেই বস্তুটো আমি এখন ফ্ল' চাৰ্টৰ নিচিনাকে আমি বনাই লৈ এবাৰ চালো। তো ইমানখিনি আজি আমি পঢ়িলো। তো আমাৰ ক্লাছত আজিলৈ ইমানখিনি আছিলে। যদি তোমালোকে আজিৰ ক্লাছটো ভাল পালা, আগৰ প্ৰথম ক্লাছটো বা যেতিয়াৰ পৰা পঢ়ি আছা, চিষ্টেমেটিকেলি যদি পঢ়ি আছা, যদি স্কিপ নকৰাকে পঢ়িছা, এনেকুৱা নহয় যে তোমালোকে প্ৰথম ক্লাছটো চাই 4 নম্বৰ ক্লাছটো জঁপিয়াই আহিছা। তেনেকে পঢ়িলে একো বুজি নাপাবা। আৰু বায়'লজি ছাবজেক্টটো তেনেকে পঢ়া ছাবজেক্ট নহয়। তোমালোকৰ এটা কণ্টিনিউটি লাগিব, যে আৰম্ভণিৰ পৰা তোমালোকে ষ্টেপ বাই ষ্টেপ গৈ আছা। এইটো এটা চেইন প্ৰচেছৰ নিচিনা, বায়'লজিটো সদায় এটা চেইন প্ৰচেছৰ নিচিনা। ন' ডাউট তোমালোকে বুজি পাবা। যদি ধৰা আজি তোমালোকে ফাৰ্ষ্ট ভিডিঅ'টো চালা, তোমালোকে পৰহিলে কি কৰিবা? যদি তোমালোকে 5 নম্বৰ ভিডিঅ'টো চাই দিয়া, বুজি পাবা ন' ডাউট, বাট তোমালোকে কনচেপ্ট কেতিয়াও ক্লিয়াৰ নহয়। মানে তোমালোকৰ পাহৰি যাবা, কনফিউজন ক্ৰিয়েট হ'ব।
যদি চিষ্টেমেটিকেলি ষ্টেপ বাই ষ্টেপ যোৱা, ভিডিঅ' বাই ভিডিঅ' চোৱা, তোমালোকৰ কাৰণে ভাল হ'ব। আৰু মই আশা কৰিছো প্ৰত্যেকে ভালকে পঢ়ি আছা আৰু ভালকে পঢ়িবা, স্বাস্থ্যৰ প্ৰতি যত্ন ল'বা। আজিলৈ ইমানখিনি আছিল, আমি নেক্সট ক্লাছত লগ পাম। ধন্যবাদ।